আজি অন্যতম ভিডিও এটা লৈ আহিছোঁ। এয়া দহি বনাব নোৱা ভিডিও, চাদৰত দহি বনোৱা, অতি সহজৰে সহজ উপায়েৰে দহি বনোৱা কেনেকৈ পাৰি। দহিটো সকলোৱে বনাব পাৰে, কিন্তু সোনকালে কম সময়ত অতি সোনকালে সেই বনাবলৈ শিকোৱাওকচোন। কাপোৰযোৰত বগা ফুটা বুটা থকা বাবে বগা সূতাৰে ডলি সূতাৰে দহি গুঠিবলৈ চেষ্টা কৰিছোঁ। আহকচোন চাওঁ দহি কেনেকৈ গুঠিব পাৰোঁ। এয়া সূতাৰ গুলি এটাৰে সূতাটো ওলাই বেজীত সূতা ভৰালোঁ। সূতা ভৰাই ইচ্ছা কৰি থৈ দিলোঁ। এতিয়া আমি ডলি সূতাখিনি লেচা সূতা বনাম, মানে এশডালমান সূতা লগ লগাই এটা এটা মুঠি বনাম। মই ইয়াত 100ডাল সূতা আছে, 100ডাল সূতা দি পেলাই এটা লেচা বনাইছোঁ। এই দহিবোৰ কিমান দীঘল হ'লে ভাল হয় ভালদৰে চাই জুখি মাখি ল'ব লাগিব। জুখি ফটাফট কাটি দি কাটিব লাগিব। সূতা বেজী সূতাত গুলি সূতাটো ভৰাই গাঁঠি দিলে অতি সোনকালে হয়। 8 ইঞ্চিমান দীঘল কৰি মাজেদি ফালি লগাই 4 ইঞ্চি 4 ইঞ্চি কৰি লোৱা হৈছে। লৈ এইকেইটা আগতেই গাঁঠি দি দি বনাই লোৱা হৈছে, তেতিয়া অলপ সহজ হয়। চাবচোন মই কেনেকৈ গাঁঠি কাটি সমান কৰি সেয়া দহিবোৰ একেলগে জমা কৰি থোৱাৰ পিছত চাদৰৰ আঁচলটো ধুনীয়াকৈ এয়া ধৰি লৈছোঁ। ধুনীয়া আঁচলটোৰ মূলটো মই চিলাই মেচিনত চিলাই কৰি লৈছোঁ। এতিয়া বেজীটোত সূতা ভৰাই সপকত ৰেডি কৰি থোৱা দহিকেইটা আনি লগাই দিম। এটা জোখ কৰি কৰি আঙুলিৰে দুটা আঙুলিৰ পিছে পিছে তাৰ এটা আঙুলি কৰি যিমান টান কৰি দিব টান লাগিব। এয়া বেজীটোৰে জলদি জলদি মানে অতি সোনকালে বেজী দহিবোৰ আনি বেজী ৰেকত সোমাই সোমাই এনেকৈ চিলাই কৰি দিলে হৈ যায়, বহুত সোনকালে হৈ যায়, বেছি টাইম নলয়, সময়ৰো খৰচ নহয়, কামটো সমাধান হৈ যায়। এয়া চাই ল'ব, এনেকৈ সহজ উপায়েৰে বনালে বেছি টেনশ্যন নাথাকে, অতি সহজ হয়। এয়া 100ডাল সূতাৰে দীঘলীয়াকৈ লেচা বনাই লৈছোঁ ডলি গুলিটোৰ পৰা। লেচা সূতা কিনিবলৈও পায়, কিনি ল'লে আৰু সহজ হয়। এতিয়া লেচাটো জুখি ল'ব লাগিব, যিমান দীঘল কৰা যায় টোপটো সিমান প্ৰতিটো টোপ মানুহ দহিকেইটা সমান হ'ব লাগে, তেতিয়া দেখিবলৈ ভাল লাগিব। আৰু এয়া সূতাৰে গুড়িটো গাঁঠি দিয়া হ'ল, দুভাগ কৰি গুড়িটো গাঁঠি দিয়া হ'ল। ভালদৰে গাঁঠি দিব লাগে যাতে ওলাই নাযায়, ধুলেও যাতে ওলাই নাযায়, কাপোৰখন ধুলেও যাতে ওলাই নাযায়, টাইট কৰি গাঁঠি দি কেঁচিখন লৈ কাটি দিয়া হ'ল। কাটোতে সমান কৰি কাটি ল'ব। আকৌ সময় হ'লে নেক্সট ভিডিঅ' এটাত ভালদৰে পৰিপাটি কৰি দিবলৈ চেষ্টা কৰিম। এয়া কেনে হৈছে ক'ব, কিবা ভুল হ'লে দেখুৱাই দিব, লাইক কৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰাও নাই ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।